নমস্কার সকলকে পুৱাৰ প্ৰাতঃ সম্ভাষণ জ্ঞাপন কৰিছোঁ। সকলোৰে দিনটো মনে বিচৰা ধৰণে পাৰ হওক আৰু আকাংক্ষিত শুভবাৰ্তাটো আপুনি আজিয়ে লাভ কৰক। ইয়াকে কামনা কৰি আৰম্ভ কৰিছোঁ আজিৰ দিনটোৰ তাৎপৰ্য। আজি ডিচেম্বৰ মাহৰ 27 তাৰিখ বুধবাৰ 2023 বৰ্ষ আৰু অসমীয়া লেখেৰে পুহ মাহৰ 10 তাৰিখ 1945 হওক। 1911 চনত কলিকতাত অনুষ্ঠিত ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনত জনগণমন গীতটি প্ৰথমবাৰৰ বাবে পৰিৱেশন কৰা হৈছিল আজিৰ দিনটোতেই। আজিৰ দিনটোতেই 1945 চনত বিশ্ব বেংক প্ৰতিষ্ঠা হৈছিল। আজিৰ দিনটোৰ আন এটা বিশেষ গুৰুত্বপূৰ্ণ বাৰ্তা এয়ে যে 2002 চনত গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী প্ৰতিমা বৰুৱা পাণ্ডেৰ মৃত্যু হৈছিল আজিৰ দিনটোতেই। আহিছোঁ দিনটোৰ শুভবাৰ্তালৈ, যে মৃত্যুৰ পিছত RIP বুলি লিখি দুখ কৰি লাভ নাই, পাৰিলে জীয়াই থাকোঁতেই হাই বুলি মেছেজ এটা দিবা। তুমিও সুখী, ময়ো সুখী। ধন্যবাদ।